তো hey guys, welcome back to the another video. So বনিমেৰকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বনিমেৰকল যিসকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত BA BCom BSc বা PG কৰি আছে অৰ্থাৎ MA MCom MSc তো সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো বিশেষকৈ গুৰুত্বপূৰ্ণ আপোনালোকৰ বাবে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় মানে আপোনালোকে বহুতে মানে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো মক টেষ্ট এক্সাম হৈ আছে সেই এক্সামটো আমাৰ বাবে কম্পালসৰি নেকি মানে আমি এটো এক্সাম নিদিলে হ'ব নেকি বা যদি আমি এক্সামটো নিদিও কিবা প্ৰবলেম হ'ব নেকি তো এনেকুৱা কমেন্ট মানে বহুত ছাত্ৰ-ছাত্ৰী কৰি আছে তো ভাবিলো মানে আপোনালোকৰ সকলোকে এটা ভিডিও বনাই ৰিপ্লাই দিও আৰু বহুতে কমেন্ট কৰি আছিল যে এই মক টেষ্ট এক্সামটো UG আৰু PG সকলোৱে এই এক্সামটো দিব লাগিব নেকি আৰু লগতে বহুত ছাত্ৰ-ছাত্ৰী এৰিয়াৰ বেচৰ আছে তো হেইকল ছাত্ৰ-ছাত্ৰী মানে বহুতে কমেন্ট কৰি আছিল যে এৰিয়াৰ বেচৰ কাৰণে এই মক টেষ্ট এক্সামটো দিব লাগিব নেকি আৰু এটা মক টেষ্ট এক্সামৰ ৰুটিন আপোনালোকে নিশ্চয় বহুতে চাইছে মানে হোৱাটছআপত মানে সোশ্যাল মিডিয়াত বহুতে ভাইৰাল কৰিছে এটো আপোনালোকে নিশ্চয় চাই আছে তো এটো হসা নে মিছা মানে এই যেটো ৰুটিন এটো কিমান দূৰ হসা বা কিমান দূৰ মিছা এটো অফিচিয়েল ৰুটিন হয় নেকি মক টেষ্ট এক্সামৰ হেতু আপোনালোকে এই ভিডিওটোত গম পাব আৰু লগতে মই অলপ আগতে ভিডিও দিছিলো যে আপোনালোকৰ অনলাইন এক্সাম কেনেকৈ হ'ব বা মক টেষ্ট এক্সাম কেনেকৈ হ'ব লাইভ দেখাইছো তাতে আৰু মই তাতে ভিডিও ক্লিপটো দিছিলো যোৱা বছৰৰ কিন্তু এক্সাক্ট সেম টু সেম মানে 100% মিলিছে যোৱা বছৰৰ নিচিনা সেম টু সেমে হ'ব তো সেই ভিডিওটো যদি চোৱা নাই মানে কেনেকৈ আপোনালোকে অনলাইন এক্সাম দিব বা মক টেষ্ট এক্সামটো দিব কেনেকৈ হেতু মই একদম লাইভ দেখাইছো অলপ আগতে এই ভিডিওটো আপলোড কৰিছো যদি ভিডিওটো চোৱা নাই চাই ল'ব এই ভিডিওটোৰ ডেসক্ৰিপচনত লিংক আছে আৰু সেই ভিডিওটোত মানে বহুতে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো আমি দিব পৰা নাই মানে লগইন কৰাৰ সময়ত যেটো ডেট অফ বাৰ্থ লাগে সো ডেট অফ বাৰ্থটো বহাব পৰা নাই সো কেনেকৈ আপোনালোকে ডেট অফ বাৰ্থ দিব বা আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ বা আপোনালোকৰ ফোন নম্বৰ সম্পূৰ্ণ আপোনালোকে এই ভিডিওটো দেখাই আছো তো ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক আৰু জানি লওক যে আপোনালোকৰ বাবে এই এক্সামটো অৰ্থাৎ এই মক টেষ্ট এক্সামটো আপোনালোকৰ বাবে ইম্পৰ্টেন্ট হয় নে নহয় বা আপোনালোকৰ এটো দিয়া প্ৰয়োজন হয় নে নহয় তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ সখম ইউটিউব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিওটো আপলোড কৰাৰ লগে লগে হয়তো 40k হৈ যাব আমাৰ ইউটিউব চেনেলৰ ফ্যামিলি সো যদি এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব তো বনিমেৰকল প্ৰথমে আমি আলোচনা কৰিম যে এই মক টেষ্ট যেটো এক্সাম হ'ব বা যেটো লাইভ ডেমো এক্সাম আপোনালোকৰ মানে আপোনালোকৰ ফাইনাল বা এক্চুয়াল এক্সামৰ দিয়াৰ আগতে যেটো লাইভ ডেমো এক্সাম হ'ব মক টেষ্ট এক্সাম এটো আপোনালোকৰ সকলৰ বাবে কম্পালসৰি নেকি সো এটো কথা মানে বহুতে হুদি আছিল বা বহুতে কৈ আছিল যে এটো এক্সাম আমি নিদিলে কিবা প্ৰবলেম হ'ব নেকি তো চাওক বনিমেৰকল এই এক্সামটো কিহৰ কাৰণে পাতিছে হেতু আপোনালোকে এবাৰ ভাবি চাব প্ৰথম কথা আপোনালোকৰ এই এক্সামটো পটাৰ এটাই কাৰণ যে আপোনালোকে যে অনলাইন এক্সাম দিব যেটো এক্চুয়াল এক্সাম তো এই এক্সামটো আপোনালোকৰ বাবে এটো প্ৰথমবাৰ অৰ্থাৎ আপোনালোকে এটো এক্সাম এতিয়ালৈকে দিয়া নাই যোৱা বছৰ হৈছিল যিসকল ছাত্ৰ-ছাত্ৰী 6 সেমিষ্টাৰৰ আছিল UG আৰু PG তো হিয়তে দিছিল হেতু বেলেগ কথা কিন্তু আপুনি যে এই এক্সামটো দিব এটো কিন্তু আপুনি প্ৰথমবাৰ দি আছে আৰু যোৱা বছৰ যিসকল ছাত্ৰ-ছাত্ৰী UG পাস কৰিছে তো বহুত ছাত্ৰ-ছাত্ৰী মানে অফলাইন আৰু অনলাইন দুইটা মাধ্যমত যেটো এক্সাম আছিল তো বহুত ছাত্ৰ-ছাত্ৰী অনলাইন দিছিলে বা বহুত ছাত্ৰ-ছাত্ৰী অফলাইন দিছিলে তো হিয়তৰ বাবে এটো প্ৰথমবাৰ বুলি ক'ব পাৰো আৰু যদি আপোনালোকে সেই যোৱাবাৰ দিছিলে তাতে আপোনালোকৰ ডাইৰেক্ট অনলাইন এক্সাম আছিল আৰু তাতে আপোনালোকৰ যদি অনলাইন সাবমিট কৰিব পৰা নাছিলে তেতিয়াহলে আপোনালোকে অফলাইনত মানে কলেজত জমা দিয়াৰ এটা অপচন আছিল কিন্তু এইবাৰ যেটো ওপেন বুক এক্সাম হ'ব অনলাইন মাধ্যমত ইয়াত আপোনালোকৰ যদি আপোনালোকে অনলাইন মাধ্যমত সাবমিট কৰিব নোৱাৰে তেতিয়াও আপোনালোকে কোনো ধৰণৰ অপচন নাপায় অফলাইন মাধ্যমত জমা দিয়াৰ মানে কলেজত এবাৰ আপোনালোকে জমা দিব নোৱাৰে আপোনালোকে অনলাইনতে জমা দিব লাগিব সো বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ বাবে এই মক টেষ্ট এক্সামটো এই এক্সামটো পটাৰ এটাই কাৰণ যে আপোনালোকে এটা টেষ্ট কৰক আপোনাক নিজকে প্ৰিপাৰেচন কৰক যে কেনেকৈ আপোনালোকে মক টেষ্ট এক্সামটো দিব লাগিব যে মক টেষ্ট এক্সামত কিমান সময় লাগিলে মানে সময়টো কিমান লাগিলে হেতু এটা ধৰি আন্দাজ কৰিব পাৰিব মানে আপোনালোকে এটা ধাৰণা কৰিব পাৰিব যে আমাৰ যেটো এক্চুয়াল এক্সাম সেই এক্সামত আমাৰ কিমান সময় লাগিব পাৰে তো এনেকুৱা ধৰণৰ মানে কিছুমান ইম্পৰ্টেন্ট পইণ্টৰ কাৰণে এটো এক্সাম পাতিছে ইউনিভাৰ্সিটিয়ে এনে কিন্তু আপোনালোকৰ এই এক্সামটো দিয়া নাই এবাৰ আপোনালোকে এটো কথা এবাৰ মনত ৰাখিব এবাৰ মাইন্ডেদি এবাৰ ভাবি চাব যে আপোনালোকৰ কিহৰ কাৰণে এই এক্সামটো পাতিছে তো এটো কথা গল তো তাৰ পিছতে আপোনালোকৰ এটো এক্সাম একচুয়ালি নিদিলে কিবা হ'ব নেকি তো চাওক বনিমেৰকল এটো এক্সাম নিদিলে মই ভাবো একো নহয় বাট আপোনালোকে মই অনুৰোধ কৰিছো যে আপুনি দিয়ক বা আপোনালোকে এটো দিয়াটো প্ৰয়োজন বুলি কও আৰু এটো মই ৰিকমেন্ডেড কৰিছো আৰু পিছত নকব যে মিষ্টাৰ সখম ইউটিউব চেনেলে এটো কৈছে যে এক্সাম দিব নালাগে হেতু নকব
মই আপোনালোকক বাৰে বাৰে কৈ আছোঁ আপোনালোকে এই এক্সামটো দিব আৰু ইউজি পিজি সকলো ছাত্ৰ ছাত্ৰীয়ে দিয়ক আৰু যিসকল ছাত্ৰ ছাত্ৰী এৰিয়াৰ বেচৰ তো সেইসকল ছাত্ৰ ছাত্ৰী এই এক্সামটো দিব লাগিব কিয়নো আপোনালোকৰ যেহেতু এক্সামটো অনলাইন মাধ্যমত হ'ব আৰু যিসকল ছাত্ৰ ছাত্ৰী 15-16 বেচৰ হয় ইউজিৰ এৰিয়াৰ বেচৰ তো সেইসকল ছাত্ৰ ছাত্ৰী যেহেতু আইডি পাছৱৰ্ড নাই আই থিংক আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ ফোন নম্বৰ আৰু ডেট অফ বাৰ্থ দি আপোনালোকে লগইন কৰিব লাগিব আৰু এটো ৰেগুলাৰ হ'ব বাবে সেম আইডি হয় সো আশা কৰো আপোনালোকৰো হেতু লগইন হৈ যাব মই এটো এতিয়ালৈকে চেক কৰা নাই বা এতিয়ালৈকে কোনো ধৰণৰ আৰম্ভ হোৱা নাই তো হেতু পিছত আপোনালোকে গম পাব বাট আপোনালোকে কিন্তু এক্সামটো দিব লাগিব বা আপোনালোকে এবাৰ ট্ৰাই কৰিব তো বন্ধুসকল এই এক্সামটো আপোনালোকে সকলোৱে দিব লাগিব কিয়নো এটো আপোনালোকৰ বাবে বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ প্ৰেক্টিছৰ কাৰণে দিয়া হৈছে আৰু লগতে আপোনালোকে ইয়াতে চাব পাৰিব যে ইয়াতে আপোনালোকে কেনেকৈ এক্সাম দিব লাগিব লাইভ আপোনালোকে নিজে প্ৰেক্টিছ কৰিব ইয়াত কি প্ৰবলেম আৰু এই এক্সামটো কেনেকৈ দিব হেতু লৈ অলৰেডি ভিডিও বনাইছো ভিডিওটো যদি চোৱা নাই চাই ল'ব পাৰিব তো প্লিজ আপোনালোকে এই ভিডিওটো চাব সো তাৰ পিছত আহিলে নেক্সট কমেন্ট তো বহুত ছাত্ৰ ছাত্ৰীয়ে মানে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো মক টেক্স এক্সাম ইউজিৰ কাৰণে অৰ্থাৎ ইউজিৰ ছাত্ৰ ছাত্ৰীয়ে বিশেষকৈ মানে কমেন্ট কৰি আছিল অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে বিএ বিকম বিএসসি কৰি আছে যে দাদা আমাৰ যেটো এক্সাম ৰুটিন সেই ৰুটিনটো আহিছে নেকি আৰু লগতে এটা ৰুটিন অলৰেডি পাবলিশ হৈ আছে মানে সোশ্যাল মিডিয়াত বহুতে ভাইৰাল কৰি আছে হেতু মানে হসা নে মিছা আপোনালোকে নিশ্চয় চাই আছে এই ৰুটিনটো তো এটো কিমান দূৰ হসা কিমান দূৰ মিছা হেতু আপোনালোকক দেখাই আছো তো চাওক বন্ধুসকল মই গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত গৈছো আৰু ইয়াতে আপোনালোকৰ যেটো মক টেক্স এক্সাম হ'ব তাৰ ৰুটিন সমূহ ইয়াতে আপোনালোকে পাব ইয়াতে চাওক যে দি আছে পোষ্ট গ্ৰেজুৱেট আৰু ইফালে দি আছে আন্ডাৰ গ্ৰেজুৱেট সো ইয়াতে আপোনালোকে পোষ্ট গ্ৰেজুৱেট আপোনালোকক দেখাইছো প্ৰথমে যে ইয়াতে কি আহিছে তো ইয়াতে আপোনালোকে চাওক যে যেটো হেৰি পোষ্ট গ্ৰেজুৱেটৰ এক্সাম হেতু আজিৰ পৰা ষ্টাৰ্ট হৈছে যেহেতু মক টেক্স এক্সামটো তো ইয়াতে চাওক যে এমএ এছামিজ ডিপাৰ্টমেন্টৰ যেটো এক্সাম হেতু ৰুটিন ইয়াতে দিয়া আছে আৰু ইফালে বেঙ্গালীৰো দিয়া আছে বেঙ্গালী ডিপাৰ্টমেন্টৰ তো ইয়াতে মই এছামিজৰ যেটো হেতু মই ৰুটিন দেখাই আছো আপোনালোকক তো ইয়াতে চাওক যে এই ৰুটিনটো সো ইয়াতে আপোনালোকৰ এছামিজ আৰু বেঙ্গালী দুয়োটাই দিয়া আছে তো তাৰ পিছত আপোনালোকৰ যেটো ইউজি তো ইউজিৰ যেটো হেৰি তো এটো আপোনালোকক দেখাই আছো তো ইউজিৰ ইয়াতে মই ক্লিক কৰিলো তো ইউজিৰ ইয়াতে চাওক যে ইয়াতে দিয়া আছে কামিং আপ বুলি সো এতিয়ালৈকে আপোনালোকৰ কোনো ধৰণৰ হেৰি আহা নাই মানে ৰুটিনটো আহা নাই আৰু যেটো আপোনালোকে ৰুটিন পাইছে মানে হোৱাটছআপত বহুতে মানে ভাইৰাল কৰি আছে বা বহুতে মোক শেয়াৰো কৰি আছে তো হেতু মই এতিয়া ফেক বুলি ক'ব পাৰো কিয়নো ইয়াতে চাওক যে ইয়াতে কোনো ধৰণৰ হেৰি দিয়া নাই আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে এনে আপোনালোকক হেতু পাবলিশ কৰি নিদিয়ে ইয়াতে যেটো কামিং আপ দি আছে তো আপোনালোকৰ এতিয়ালৈকে আহা নাই আহিব হেতু ফেক বুলি ধৰি লওক আৰু যদি আহে আহাৰ পিছত যদি মিলে হেতু বেলেগ কথা এটো লগত মিলিব পাৰে নিমিলিব পাৰে কিন্তু মই এটো ফেক বুলি কম কিয়নো ইয়াতে কোনো ধৰণৰ নোটিস বা কোনো ধৰণৰ ইয়াতে ৰুটিন দিয়া নাই সো হেতু বাদ দিওক ইয়াতে আহিলে আপোনালোকক গম পাব আৰু কেতিয়া আহে কোনটো এক্সাম কেতিয়া হ'ব সম্পূৰ্ণ আপোনালোকক আপডেট দি থাকিম মই ভিডিও বনাই কৈ দিম আজি কোনসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই মক টেক্স এক্সাম হ'ব সম্পূৰ্ণ আপোনালোকক আপডেট দি থাকিম সো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকে সকলোখিনি কথা গম পাই থাকিব তো তাৰ পিছত বহুত ছাত্ৰ ছাত্ৰীয়ে মানে কমেন্ট কৰিছিল যে দাদা আমি লগইন কৰিব পৰা নাই মানে লগইন কৰিবলৈ গৈছিলে বাট তাতে ডেট অফ বাৰ্থ দিব পৰা নাই বা লগইন হোৱা নাই কিবা কিবি আহি আছে তো কেনেকৈ লগইন কৰিব হেতু আপোনালোকক দেখাই আছো তো বন্ধুসকল আপোনালোকে নিশ্চয় চাই আছে যে মই সেই ৱেবছাইটত আহিছো য'ত আপোনালোকে অনলাইন এক্সামটো দিব লাগিব বা মক টেক্স এক্সামটো দিব লাগিব সো এইখন পেজত আহাৰ পিছত এগ্ৰি কৰিব লাগিব তাৰ পিছত আপোনালোকে প্ৰসিডত ক্লিক কৰিব লাগিব তো এটো মই অলৰেডি ভিডিও বনাইছো কেনেকৈ কি কৰিব লাগে সম্পূৰ্ণ দেখাইছো লাইভ দেখাইছো তো আপোনালোকে সেই ভিডিওটো চাই ল'ব তো ইয়াতে প্ৰথমে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ দিব লাগিব তাৰ পিছত ইফালে আপোনালোকে মোবাইল নাম্বাৰ দিব লাগিব মানে ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো আপোনালোকৰ লাগিব তাৰ পিছত ইফালে ডেট অফ বাৰ্থ সো ডেট অফ বাৰ্থটো মানে বহুত ছাত্ৰ ছাত্ৰীয়ে মানে এড কৰিব পৰা নাই মানে দিব পৰা নাই সো হেতু কেনেকৈ দিব আপোনালোকক দেখাই আছো এটা মই ক্লিক কৰিলো তো ক্লিক কৰাৰ পিছত তো সাপোজ ধৰি লওক যে আপোনালোকৰ ডেট অফ বাৰ্থটো হল 1 তাৰিখ 1 মাহ 1999 সো এটো আপোনালোকক কৈ আছো এনে যে কেনেকৈ আপোনালোকৰ হেৰি ডেট অফ বাৰ্থটো দিব সো প্ৰথমে আপোনালোকৰ 1 তাৰিখটো সিলেক্ট কৰিব পিছত ইফালে চাওক যে এটো সাইডত বা ওপৰত আপোনালোকৰ যদি পোৰ্ট্ৰেট কৰি আছে তেতিয়ালে আপোনালোকৰ ওপৰত থাকিব তো ইয়াতে আপোনালোকে কি কৰিব এই যেটো হেৰি দিয়া আছে মানে সনটো দিয়া আছে ইয়াৰটো দিয়া আছে ইয়াতে আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক হৈ আছে চাওক ইয়াতে ক্লিক হৈছে না সো ক্লিক হোৱাৰ পিছত আপোনালোকে ইয়াতে চাওক যে আপোনালোকৰ বছৰ কেটা আহি যাব তাৰ পিছত আপোনালোকে স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপোনালোকে কোনটো ইয়াৰ হয় হেতু আপোনালোকে সিলেক্ট কৰিব তো যেটো আপোনালোকক এটা উদাহৰণ হিচাপে দেখাইছো 1999 এটা মই সিলেক্ট কৰিলো তো এটা হৈ গল আপোনালোকৰ 1 মে 1999 তো মই আপোনালোকক কৈছিলো যে 1 তাৰিখ 1 মাহ সো মাহটো কেনেকৈ আনিব সো মাহটো আনাৰ কাৰণে এটা আপোনালোকে নিশ্চয় চাই আছে ইয়াতে আপোনালোকৰ যেটো 12টা মাহ থাকে তো আপোনালোকে ইয়াতে অলপ ক্লিক কৰিলে আপোনালোকৰ হৈ যাব এটা আপোনালোকৰ বেছি টাইম নালাগে সো এটা চাওক যে যেটো জানুৱাৰী মাহ হেতু লৈ আহিলো তো এটা চাওক যে জানুৱাৰী 1 তাৰিখ বা 2 তাৰিখ যেটো তাৰিখ হয় হেতু আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত ইয়াতে এনেকুৱা হৈ গল চাওক যে জানুৱাৰী 1 তাৰিখ 1 মাহ 1999 তো
তো এনেকৈ আপোনালোকৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰিব আৰু আপোনালোকক আকৌ কৈছোঁ আপোনালোকে ইয়াতে যেটো ইয়াৰ দিয়া থাকিব ইয়াৰত আপোনালোকে ক্লিক কৰিব ক্লিক হৈ যাব ইয়াতে চাওক যে ক্লিক কৰিলো ক্লিক হৈ গল সো এনেকৈ আপোনালোকে ডেট অফ বাৰ্থটো সিলেক্ট কৰিব সো আশা কৰো বুজি পালে আপোনালোকে ইয়া চাওক যে সিলেক্ট হৈ গল আৰু তাৰ পিছত আপোনালোকে এনে ট্ৰাই কৰিলে আপোনালোকৰ ইয়াতে লগইন নহব যেদিন আপোনালোকৰ এক্সাম হ'ব হেদিন আপোনালোকে ইয়াতে লগইন কৰিব পাৰিব সো এনে আপোনালোকে ট্ৰাই কৰি লাভ নাই যেদিন আপোনালোকৰ এক্সাম হয় হেদিন আপোনালোকে লগইন কৰিব তো বন্ধুসকল আশা কৰো আপোনালোকৰ যি কমেন্ট আছিল সেই সমূহৰ ৰিপ্লাই পালে বা আপোনালোকৰ সেই সমূহৰ ডাউট ক্লিয়াৰ হল যদি এতিয়াও কিবা ডাউট আছে আপোনালোকে কমেন্ট কৰিব পাৰে তো বন্ধুসকল এই আছিল ভিডিওটো সো আশা কৰো ভিডিওটো ভাল লাগিছে প্লিজ ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু মিষ্টাৰ সগম ইউটিউব চেনেলত নতুন আহিলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম